Okay, so hello and welcome back. So we were dealing with the chapter reproduction in organisms in the earlier videos, right? From today we are going to talk about the next chapter, that is reproduction in flowering plants. Flowering plants. So as you have known that plants বোৰৰ যিমানখিনি ক্যাটাগৰী আছে, যদি এলগি ভাবা এলগি, দেন ব্রায়োফাইট, টেরিডোফাইট, দেন জিমনোস্পাম আৰু এনজিওস্পাম, অনলি দ্য এনজিওস্পাম যিটো ক্যাটাগৰী আছে সিহঁতৰ এটা স্পেশাল ফিচাৰ হয় যে দ্যাট দে ক্যান বিয়াৰ ফ্লাৱাৰ অৰ ফ্লাৱাৰিং প্লান্ট মানেই হয় আমালোকৰ এনজিওস্পাম, ৰাইট? আৰু আমালোকৰ চাৰিফালে যিমানখিনি উদ্ভিদবোৰ আছে তাৰ বেছিভাগেই হ'ল ফ্লাৱাৰিং প্লান্ট বা এনজিওস্পাম. So flower to key actually. Flower is nothing but it is the reproductive part of the flower, right? এইটো actually হয়, this is the জননঙ্গ, প্ল্যান্টৰ জননঙ্গ হয়, রাইট? কারণ এই এটা প্ল্যান্ট যে সেক্সুয়ালি ৰিপ্ৰডিউস কৰিব সেইটো কাৰ দ্বাৰা কৰিব? এইটো কৰিব ফ্লাৱাৰৰ দ্বাৰা. আৰু তোমালোকে নেক্সট পঢ়িবা যে ফ্লাৱাৰৰ ভিতৰতেই প্ল্যান্টৰ মেল আৰু ফিমেল ৰিপ্ৰডাক্টিভ পাৰ্টবোৰ তুমি পাবা. চ' গতিকে ফ্লাৱাৰ এটা এস্থেটিক বস্তু, যাৰ এটা এস্থেটিক ভেলু আছে, তাৰ লগত কালচাৰেল ৰিলিজিয়াছ বহুতখিনি ভেলু আছে. কিন্তু চাইণ্টিফিকেলি স্পিকিং ফ্লাৱাৰ ইজ দ্য ৰিপ্ৰডাক্টিভ পাৰ্ট অফ এ প্লেণ্ট, ৰাইট? চ' মই যদি এটা টিপিকেল ফ্লাৱাৰ এটা যদি ড্ৰ কৰিব বিচাৰোঁ তেনেহ'লে এইটো ইয়াৰ হ'ব পেডিচিয়েল, মানে ইয়াৰ বেছটো একচুৱেল, যিটো একটা ফ্লাৱাৰক কি কৰিব? ছাপোৰ্ট দিব তলৰ পৰা. দিছ ইজ ন'ন এজ দ্য পেডিচেল. দেন ইয়াত কিছুমান গ্ৰীণ কালাৰৰ এনেকুৱা তুমি সৰু সৰু পাতৰ নিচিনা দেখিব পাৰিবা, যদিও এইবোৰ পাত নহয়, ৰাইট? দিজ আৰ ন'ন এজ ক্যালিক্স. তো সিহঁতৰ ফাংচনটো কি? ফ্লাৱাৰটো যেতিয়া বাৰ্ড অৱস্থাত থাকে, দ্যাট ইজ ইমেচিয়ৰ অৱস্থাত থাকে, তেতিয়া ফ্লাৱাৰৰ ভিতৰৰ ষ্ট্ৰাকচাৰখিনিক এই ক্যালিক্সবোৰ কি কৰে? প্ৰটেকশ্যন দিয়ে, ৰাইট? চ' ইয়াক আকৌ চেপাল বুলিও জনা যায়, এইটো চেপাল হয়. দেন তাৰপিছত কি হ'ব? এটা ফ্লাৱাৰৰ এনেকুৱা কিছুমান কালাৰফুল তুমি আৰু এট্ৰেক্টিভ এনেকুৱা ষ্ট্ৰাকচাৰ দেখিব পাৰিবা, হুইচ আৰ ন'ন এজ দ্য পেটালছ অৰ পাহি বুলি অসমীয়াত কয়. So the colorful or attractive parts are known as the corolla or ইয়াক common language কয় petals, right? So these are the calyx, these are the corolla, right? This is the pedicel. Now let us go into the, যেহেতু মই আগতে কৈছোঁ যে flower is the reproductive part of the plant, তেনেহ'লে ইয়াৰ মেল ৰিপ্ৰডাক্টিভ অৰ্গেনখিনি থাকিব আৰু তাৰ লগত ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গেনবিলাকো থাকিব. কিন্তু মই কি কৰিম? মই এটা প্লেণ্টতেই এজ ইফ মেল আৰু ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গেন দুটাই প্ৰেজেণ্ট বুলি এনেকৈ দেখুৱাম. চ' এইটো অকলে কোনো প্লেণ্ট ফ্লাৱাৰৰ স্পেচিছ নহয়, মই এইটো এটা হাইপথেটিকেল ফ্লাৱাৰ বুলি ভাবিছোঁ, য'ত বোথ মেল এণ্ড ফিমেল ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰ্ছ আৰ প্ৰেজেণ্ট. মেল যিটো ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰ সিহঁতে দেখিবলৈ এনেকুৱা হয়, জেনেৰেলি এটাও থাকিব পাৰে বা মোৰ দেন ওৱানো থাকিব পাৰে. দিজ আৰ টোটালি এজ এ হোল দ্য মেল ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰ্ছ আৰ ন'ন এজ এণ্ড্ৰচিয়াম, ৰাইট? আৰু এণ্ড্ৰচিয়ামত তোমালোকে এইটো যে দেখিলা, এইটো এই টোটাল অংশটোক কোৱা হয় ষ্টেমেন বুলি. চ' ষ্টেমেন ইজ এ পাৰ্ট অফ দ্য এণ্ড্ৰচিয়াম. Similarly, মই যদি এতিয়া ফিমেল পৰ্চন অফ দ্য ফ্লাৱাৰটো দেখিব বিচাৰোঁ, চ' এনেকুৱা হ'ব. এনেকুৱা ষ্ট্ৰাকচাৰ. চ' দিছ পৰ্চন ইজ ন'ন এজ দ্য ষ্টিগমা. দ্য এনেকুৱা যিটো স্লেণ্ডাৰ অংশটো, দিছ ষ্ট্ৰাকচাৰ এনেকুৱা অংশটো কোৱা হয় ষ্টাইল.
এণ্ড দিছ ফ্লাফি এই তলৰ যিটো মোটা অংশটো এইটো কোৱা হয় ওভাৰি বুলি ঠিক আছে আৰু গোটেই ষ্ট্ৰাকচাৰটো একেলগে কোৱা হয় ফিমেল ষ্ট্ৰাকচাৰটো কোৱা হয় গাইনোচিয়াম বুলি ঠিক আছে সো দ্য মেল পোৰ্শন ইজ নোন এজ এন্ডোচিয়াম আৰু ষ্টেমেন হয় এন্ডোচিয়ামৰ এটা পাৰ্ট সিমিলাৰলি গাইনোচিয়াম টোটাল বস্তুটো কোৱা হয় গাইনোচিয়াম আৰু গাইনোচিয়ামৰ পোৰ্শনবিলাক হ'ল আমাৰ এইটো হ'ল ষ্টিগমা দিছ ইজ দ্য ষ্টাইল এই পোৰ্শনটো আৰু তলত যে পোৰ্শনটো ফ্লাফি পোৰ্শনটো কোৱা হয় ওভেৰি বুলি ৰাইট আৰু ওভেৰিৰ ভিতৰত তোমালোকে মনত কৰি ৰাখিবা যে ওভাৰিৰ ভিতৰত এটা ষ্ট্ৰাকচাৰ থাকে যাক কোৱা হয় অভিউল বুলি তো কি হ'ব জেনেৰেলি যেটো তোমাৰ মেল পোর্শন পার্ট অফ দ্য প্ল্যান্ট জেনারেলি ইট প্রডিউসেস মেল গেমিট রাইট বা পোলেন গ্রেইন আৰু এই পোলেন গ্রেইনটো দেখিবা যে তোমালোকে ষ্টিগমাত আহি পৰিব সেইটো পিছত আহিব যে এই ফুলৰেই পোলেন গ্রেইন পৰিল নাকি বাকি বেলেগ এটা ফুলত পোলেন গ্রেইন পৰিল যাই হোক যেই পাৰ্টিকুলাৰ স্থানত পোলেন গ্রেইনটো আহি পৰিব এইটো কোৱা হ'ব ষ্টিগমা then it is followed by the presence of style and finally it will lead to the ovary portion আৰু ওভারিৰ ভিতৰত যেটো অংশ এটো কোৱা হয় অভিউল বুলি and after fertilization will occur তোমালোকে চাবা ovary will become the fruit and ovule will become the seed of the plant right so these are the structures of the reproductive structures parts of the flower তো stamen এইটো কৈছো তাৰ মানে আমাৰ মই যদি এতিয়া অলপমান এন্ডোচিয়ামৰ কথা কওঁ সো এই টোটাল বস্তুটো আমাৰ stamen তো ওপৰত যেটো ফফলা অংশটো এইটো কোৱা হ'ব এন্থাৰ আৰু তলৰ এই অংশটো দ্যাট ইজ দ্য লম্বা অংশটো তল অংশটো এই অংশটো কোৱা হয় ফিলামেন বুলি আৰু দুটা মিলি হ'ব আমাৰ stamen আৰু গোটেই কিটা stamen মিলি হ'ব আমাৰ মেল পোর্শন দ্যাট ইজ দ্য এন্ডোচিয়াম ঠিক আছে তো এইটো হল আমাৰ রিপ্রোডাক্টিভ পার্টস অফ দ্য ফ্লাওয়ার আৰু মনত ৰাখিবা যেহেতু আমাৰ এইটো পৰিলা যে দিস ইজ কল্ড এজ এন্থাৰৰ ভিতৰত কিন্তু পোলেন গ্রেইন সৃষ্টি হ'ব দ্য ফাংশন অফ দ্য এন্থাৰত চাবা যে বিশেষ ধৰণৰ কিছুমান কোষ থাকে লাইক মাইক্রোস্পোর মাদার সেল হিয়তে কি কৰে পোলেন গ্রেইনৰ সৃষ্টি কৰে so this is all about the different parts of the flower right now let us get into the anatomy of the anther ঠিক আছে এন্থাৰটো কেনেকুৱা হয় জেনাৰেলি তো এন্থাৰটোক তুমি যদি চোৱা এন্থাৰটো এনেকুৱা হ'ব ষ্ট্ৰাকচাৰটো অলপমান let me take another color so the anther appears to be bilobed data structure থাকে ইয়াৰ ঠিক আছে এনেকুৱা suppose it is bilobed এটা দুটা কোষ্ঠ টাইপ থাকে ইয়াৰ চেম্বার এটা লোব দুটা লোব ঠিক আছে so the structure of the anther is designed in a such a way that it appears to be like a bilobed that is here দুটা compartment type lobed তো এনেকুৱা bilobe structure so এইটো আকৌ কি হ'ব প্রতিটো লোব suppose this is the bilobe structure দুটা লোব হৈছে বুজি পাইছা এতিয়া প্রতিটো লোবৰ ভিতৰত দুটাকৈ এনেকুৱা স্ট্রাকচার থাকিব কম্পার্টমেন্ট থাকিব which are known as theca তো এই লেফট লোবৰ দুটা থেকা রাইট লোবৰ দুটা থেকা আৰু এই লেফট লোবতো এনেকুৱা দুটা থেকা থাকিব ঠিক আছে তার মানে there are two lobes that is why the structure known as bilobed structure and each lobe will bear two thecas তো ultimately আমার number of theca হল 4টা এতিয়া তোমালোকে দেখিবা যে এই থেকা উপৰৰ ভিতৰত না around the corner of the each thecas there is a special cell present ঠিক আছে স্পেশাল এটা ধৰণৰ সেল থাকিব this particular type of cell is known as microsporengenesis
Sporangia. Microsporengenesis, right? আৰু তোমালোকে পিছত দেখিবা যে এই মাইক্ৰোস্পোৰেঞ্জিয়াৰ পৰা এই মাইক্ৰোস্পোৰেঞ্জিয়াৰ ভিতৰত আৰু এটা স্পেশাল কিছুমান কোষ থাকে। এই মাইক্ৰোস্পোৰেঞ্জিয়াবোৰ এটা বেগ লাইক ষ্ট্ৰাকচাৰ, সৰু সৰু এনেকুৱা চেক লাইক ষ্ট্ৰাকচাৰ। ইয়াৰ ভিতৰত এটা স্পেশাল সেল পাবা তুমি, যাৰ নাম স্পোৰোজেনাস টিস্যু। ঠিক আছে, স্পোৰোজেনাস টিস্যু পাবা, মেড আপ অফ সাম স্পেশাল কাইন্ড অফ সেল। আৰু এই স্পোৰোজেনাস টিস্যুবোৰ কিন্তু ডিপ্লয়েড হয়, কাৰণ সিহঁতে বডি সেল। আৰু পিছত দেখিবা দে উইল আন্ডাৰগো মিঅ'চিছ এণ্ড উইল ফৰ্ম দ্য মাইক্ৰোস্পোৰ অৰ দ্য পোলেন গ্ৰেইনছ। সিহঁতেই কিন্তু পোলেন গ্ৰেইনৰ সৃষ্টি কৰিব। ঠিক আছে, চ' এইবোৰ ষ্ট্ৰাকচাৰক কোৱা হয় মাইক্ৰোস্পোৰেঞ্জিয়া। তেনেহ'লে মই যদি এই পোৰ্শনটোক অলপমান জুম কৰি দেখিব বিচাৰোঁ যে এই পোৰ্শনটোত একচুৱেলি কেনেকুৱা, তেনেহ'লে বাহিৰৰ লেয়াৰবোৰ দেখিব পাৰিম আৰু অকলে ভিতৰত থেকাৰ লগত পাম আমি মাইক্ৰোস্পোৰেঞ্জিয়া। চ' লেটছ সি ইট। তেনেহ'লে এইটো আমাৰ একেবাৰে বাহিৰৰ এটা তৰফ এনেকৈ দেখিব পাৰিম, বাহিৰৰ তৰফ। চ' দ্য আউটাৰ মোষ্ট লেয়াৰ ইজ ন'ন এজ এপিডাৰ্মিছ। Epidermis, this is the outermost layer of the anther, wall of the anther. ঠিক আছে, তাৰ পিছত এটা মিডিল লেয়াৰ থাকিব। দিস পোর্শন উইল বি নোন এজ দ্য মিডিল লেয়ার। একটা মিডিল লেয়ার পোর্শন থাকিব, একটু মিডিল। তার পিছত আমার 3 নম্বৰ এটা আৰু এটা তৰফ থাকিব। দিস থার্ড লেয়ার of cells is known as endothelium. And the middle layer was known to be the middle layer, actually middle layer. And finally ইয়ার 4 নম্বৰ আৰু এটা তৰফ থাকিব ভিতৰৰ পিনে। ঠিক আছে, the wall consists of 4 layers। আৰু 4 নম্বৰ যেটো লেয়াৰ থাকিব এইটো কোৱা হয় টেপেটাম বুলি, ৰাইট, টেপেটাম বুলি। আৰু এইটো কিন্তু আমাৰ এই স্পোৰোজেনাস টিস্যু অৰ্থাৎ এই মাইক্ৰোস্পোৰেঞ্জিয়াবোৰৰ লগতে কিন্তু এইটো অ্যাটাচ হৈ থাকিব, কাৰণ মাইক্ৰোস্পোৰেঞ্জিয়াবোৰৰ ভিতৰত আমাৰ কি আছে, স্পোৰোজেনিয়াস টিস্যু। আৰু এই স্পোৰোজেনিয়াস টিস্যুবোৰ কি তৈরি কৰি আছে, পোলেন গ্ৰেইন সৃষ্টি কৰি আছে, হয়নে? চ' দে আৰ প্ৰডিউচিং পোলেন গ্ৰেইনছ। আৰু এই পোলেন গ্ৰেইনবোৰ সৃষ্টি হোৱাৰ বাবে সিহঁতৰ পুষ্টিদ্ৰব্যৰ প্ৰয়োজন, নিউট্ৰিয়েন্টছৰ প্ৰয়োজন। চ' দিছ টেপেটাম লেয়াৰ অফ দ্য টিস্যু ইজ গোয়িং টু প্ৰভাইড দ্য নিউট্ৰিশ্যন টু দ্য পোলেন গ্ৰেইন। চ' দ্য ফাংচন অৰ জব অফ দ্য টেপেটাম ইজ টু প্ৰভাইড নিউট্ৰিশ্যন টু দ্য ডেভেলপিং পোলেন গ্ৰেইনছ। চ' বাহিৰত যে তিনিটা তৰফ হ'ল এণ্ডোথেচিয়াম, মিডিল লেয়াৰ আৰু এপিডাৰ্মিছ, এই তিনিটা দিব আমাৰ প্ৰটেকশ্যন। এণ্ড ভিতৰত যেটো টেপেটাম লেয়াৰ এইটো দিব নিউট্ৰিশ্যন টু দ্য পোলেন গ্ৰেইন। ঠিক আছে, এতিয়া আমালোকৰ এই থেকাবোৰৰ ভিতৰত আছে মাইক্ৰোস্পোৰেঞ্জিয়া, আৰু তাৰ ভিতৰত আৰু আছে স্পোৰোজেনিয়াছ টিস্যু। এই স্পোৰোজেনিয়াছ টিস্যুবোৰক পোলেন মাদাৰ সেল বুলিও কোৱা হয়, PMC, পোলেন মাদাৰ সেল, কাৰণ দে আৰ দ্য স্পেশাল কাইণ্ড অফ সেল দ্যাট কেন গিভ ৰাইজ টু পোলেন গ্ৰেইনছ। সিহঁতে পোলেন গ্ৰেইন সৃষ্টি কৰিব পাৰে, যিহেতু সিহঁতে ডিপ্লয়েড বডি সেল। এতিয়া কি হ'ব, দে উইল ডিভাইড। কি ডিভিজন হ'ব, অবভিয়াছলি ৰাসাত্মক কোষ বিভাজন বা মিঅ'চিছ হ'ব। মিঅ'চিছ হৈ স্পোৰোজেনিয়াছ টিস্যু বা পোলেন মাদাৰ সেলৰ পৰা 4টা এনেকুৱা মাইক্ৰোস্পোৰ সৃষ্টি হ'ব। দেয়াৰ উইল বি 4 মাইক্ৰোস্পোৰ। সিহঁতক মাইক্ৰোস্পোৰ, যেহেতু 4টা একেলগে হয় টেট্ৰাড বুলি কয়। ঠিক আছে, এণ্ড যেহেতু এইটো স্পোৰোজেনিয়াছ টিস্যুৰ মিঅ'চিছ হৈছে, সেইকাৰণে সকলৰ যেটো ফেট হ'ব, দে উইল বি হ্যাপ্লয়েড অৰ হেভিং n number of chromosomes in their genomes cells. And finally 4টা মাইক্ৰোস্পোৰৰ পৰা they will finally mature into independent pollen, 4 pollen grains. That is the male gamete. ঠিক আছে, তো যদি কয় how the pollen grains are formed বা what is the process by which
microsporengenesis occurs? It is the process by which the sporogenous tissue inside the microsporengia divides by the process of meiosis to give rise to 4 microspore tetrads. And when the tetrads mature, they mature into 4 functional pollen grains. আৰু স্পোৰোজেনিয়াছ টিস্যুক তুমি পোলেন মাদাৰ সেল বুলিও ক'ব পাৰা, কাৰণ সিহঁতৰ পৰাই কিন্তু আমাৰ পোলেন গ্ৰেইনবোৰ সৃষ্টি হৈ আছে। ঠিক আছে, আল্টিমেটলি কি হ'ব, যেতিয়া এন্থাৰটো মেচিউৰ হৈ যাব, অৰ্থাৎ ভিতৰৰ পোলেন গ্ৰেইনবোৰ মেচিউৰ হৈ যাব, মাইক্ৰস্পোৰ টেট্ৰাডৰ পৰা পোলেন গ্ৰেইন সৃষ্টি হ'ব, তেতিয়া এই ৱালবোৰ, ডেট ইজ এই ৱালবোৰ লাহে লাহে নষ্ট হৈ যাব। দিছ ৱাল উইল কিপ ডিসইন্টিগ্ৰেটিং, সিহঁতে নষ্ট হৈ যাব, আৰু নষ্ট হোৱাৰ ফলত কি হ'ব, এইটো ব্ৰেক হৈ যাব, আৰু ব্ৰেক হৈ ভিতৰত যিবিলাক পোলেন গ্ৰেইন সৃষ্টি হৈ আছে এইবিলাক বাহিৰলৈ ওলাই যাব পাৰিব, ৰাইট? They will simply, the mature pollen grains will simply will go out through the wall of the anther. আৰু যি process দ্বাৰা, the process by which the mature pollen grains comes out of the broken wall of the anther, এইটো কোৱা হয় dehiscence বুলি, DEHISCENS, dehiscence বুলি কোৱা হয়। ঠিক আছে, আৰু এইদৰে আমাৰ মাইক্ৰস্পোৰেঞ্জিয়াৰ পৰা পোলেন গ্ৰেইনবোৰ সৃষ্টি হয়, এণ্ড দে ৰিলিজ আউট অফ দ্য এন্থাৰ, এণ্ড এন্থাৰেদি ৰিলিজ হোৱাৰ পিছত সিহঁতে এটা ফিমেল ফ্লাৱাৰৰ, তোমালোকে পিছত পঢ়িবা, ষ্টিগমাত আহি পৰিব, আৰু ষ্টিগমাৰ দ্বাৰা, ষ্টাইল দ্বাৰা আল্টিমেটলি অভাৰিত গৈ অভিউলটোক ফাৰ্টিলাইজ কৰিব। ঠিক আছে, চ' দিছ ইজ দ্য structure of the anther and the process of microsporengenesis, as well as the in context of the flower being the reproductive part of the plant. So I hope I have been able to make you understand this. So that's it for today. Until next time, thank you.